あ ନମସ୍କାର ଫ୍ରେଣ୍ଡସ୍ ଅଙ୍କାର ଓଡ଼ିଆ ଚ୍ୟାନେଲ ରେ ଆପଣମାନଙ୍କୁ ସ୍ଵାଗତ ଫ୍ରେଣ୍ଡସ୍ ଯଦି କୌଣସି ସ୍ତ୍ରୀ ଅଥବା ଝିଅଙ୍କ ଠାରୁ ଆପଣ କିଛି ପ୍ରାପ୍ତିର ଆଶା ରଖୁଛନ୍ତି ତାର ରୂପ ସୌନ୍ଦର୍ଯ୍ୟରେ ଆପଣମାନେ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ବିମୋହିତ ଅବସ୍ଥାରେ ଅଛନ୍ତି ମାତ୍ର ସେ ଯଦି ଆପଣଙ୍କୁ ତାର କୌଣସି ମଧ୍ୟ ଜିନିଷ ଦେଉନାହିଁ ତେବେ ଏ ଯେଉଁ ଶକ୍ତିଶାଳୀ ମୋହିନୀ ମନ୍ତ୍ରଟିକୁ ମୁଁ ଆଜି ସେୟାର କରୁଛି ଆପଣମାନେ ଏହାକୁ ଯେତେବେଳେ ରାତ୍ରେ ଆପଣମାନେ ଶୟନ କରୁଛନ୍ତି ସେତେବେଳେ ମାତ୍ର ଏଗାର ଥର ସେହି ସ୍ତ୍ରୀ ଅଥବା ଝିଅଙ୍କର ନାମକୁ ନେଇକିରି ଖାଲି ଉଚ୍ଚାରଣ କରିକି ଶୁଅନ୍ତୁ ଏବଂ ତାର ପରଦିନ ଠାରୁ କ'ଣ ଚମତ୍କାର ଘଟୁଛି ମୋ ମୋତେ নিশ্চিত ভাৱে শেয়াৰ কৰোঁ এক এই চমৎকাৰ মোহিনী মন্ত্ৰ যা মাত্ৰ তিনি গোটেই শব্দবিশিষ্টিদ্ধ সিদ্ধি কৰাৰ আৱশ্যক নাই যেতিয়া আপোনাৰ যে কোনো স্ত্ৰী অথবা ঝিয় নামক নেকি মাত্ৰ এঘাৰ থৰ উচ্চাৰণ কৰি দিবৃক্তী অথবা ঝিয় মনমস্তিষ্ক ইন্দ্ৰিয় সেই ৰাত্ৰিৰে এই ভাৱে তন্ত্ৰ সমোহিত অৱস্থা অপ্ত হ'ব যা কি ৰাত্ৰি পাহিব আপোনাৰ সহি দেখা কৰিব নিজে জাতিপাৰিব নাই এই চমৎকাৰ শক্তিশালী মন্ত্ৰটি বহুবাৰ পৰীক্ষিত যেতিয়া এই বিধিমতে হিন কৰা ফল দি থাকে এ সঠিক বিধানটি আজি আপোনালোক ভিডিঅ'টো ধ্যান সহকাৰে শেষ পৰ্যন্ত দেখন্তু যে কেৱল প্ৰেম প্ৰণয় নকৰি আপোনাৰ এই মোহনী মন্ত্ৰ ব্যৱহাৰ কৰি পাৰিব তাহ নুই বৰ আপোনাৰ যে কোন নাৰী বা পুৰুষক যে কোনো উদ্দেশ্যৰে ব্যৱহাৰ কৰি পাৰিব আপোনাৰ যে কৌশি নাৰী পুৰুষৰ নামক এই মোহনী মন্ত্ৰৰে যোড়ে সেই নাৰী পুৰুষ আপোনাৰ আজীৱনবশ্যতা স্বীকাৰ কৰি আপোনাৰ কৌণি অভিষ্ট পৰিপূৰ্ণ কৰিব যদি আপোনাৰ কৌণি নাৰী পুৰুষৰ কাম্যৰে অৰ্থাৎ আপোনাৰ ফ্ৰেছ অতি ଏବଂ ଚାହୁଁଛନ୍ତି କି ଆପଣଙ୍କର କୌଣସି ସ୍ଥାନରେ ଏନଗେଜମେଣ୍ଟ ଘଟୁ ଆପଣଙ୍କ ଲାଇଫ୍ରେ କେହି ଆସୁ ତେବେ ଏଭଳି କ୍ଷେତ୍ରରେ ମଧ୍ୟ ଆପଣ କାହାରି ନାମକୁ ନ ଯୋଡ଼ିକରି ଏହି ମୋଇନୀ ମନ୍ତ୍ରଟିକୁ ଯଦି ଆପଣମାନେ ରାତ୍ରରେ ଏଗାର ଥର କେବଳ ଉଚ୍ଚେଜିତ କରିକି ଶୟନ କରନ୍ତି ତେବେ ଆପଣଙ୍କ ଦେହରେ ଏକ ଏଭଳି ସନ୍ତୃପ୍ତ ସମୂହନ ଶକ୍ତି ଫୁଟି ଉଠିବ ଯାହାଦ୍ୱାରା କି ଆପଣ ଯେଉଁ ସ୍ଥାନକୁ ମଧ୍ୟ ଯିବେ ସେ ସ୍ଥାନରେ ଭୂୟଂସୀ ପ୍ରଶଂସା ପାଇବେ আপোনালোক দেখিলা মাত্ৰ লোক লাভান্ৱিত হ'ব আপোনালোক সম্পৰ্ক ৰক্ষা কৰিব তাৰপিছতে মইনী মন্ত্ৰ টি আপোনালোক সেয়াৰ কৰিব পূৰ্বৰ ক্ষুদ্ৰ নৱেদন যদি আপোনাৰ আজি প্ৰথমবাৰ কৰি চানেল প্ৰৱেশ কৰিছিল এইভাল কণ্টেণ্টৰ আপোনাৰ ৰূচি ৰে চেলেল কৰি লা কলৰ সব্সক্ৰাইব বটনু ক্লিক কৰি বেল আইকনু ক্লিক কৰি অল নোটিকেচন উপ ক্লিক কৰি চানেলি সব্সক্ৰাইব কৰি নি আমি যেতিয়া আপোনালোকৰ সেৱাৰে এইভাৱ তন্ত্ৰ মন্ত্ৰ ভিডিঅ' অপলোড কৰিব সৰ্বপ্ৰথম নোটিকেচন আপোনাৰ পাখে পহিব এসবুক আপদ দেখিকি কিছু জ্ঞান আহৰণ কৰি পাৰিব তাৰপিছত ফ্ৰেণ্ড এবাৰ নজৰ পকাব এই চমৎকাৰী শক্তিশাী মোহনী মন্ত্ৰ যা কি তিনিগোটি শব্দবিশিষ্ট আপোনাৰ সিদ্ধি কৰাৰ আৱশ্যক নাই যদি কৌণি নাৰী বা পুৰুষৰ নামক নেকি আপুনি ৰাত্ৰৰ শয়ন কালেৰে এঘাৰ থৰ জপন কৰি লওঁ তাৰপিছত সেই ৰাত্ৰ মধ্যি এইভাল শক্তিশালী তন্ত্ৰ সমোহিত অৱস্থা প্ৰাফ্ হুঁক কিভ ৰাত্ৰি পাহব এপ আছে সেই সম্পৰ্কিত হেৰি সেই নিজে জানিপাৰিব নাই এই শক্তিশালী মোহনী মন্ত্ৰ টি আপোনালোকৰ কেৱল উচ্চাৰণ কৰিব যথেষ্ট হৈ থাকে কৌণি পূজা পাঠ তন্ত্ৰবিধান নাই সামগ্ৰীৰ আৱশ্যক নাই কেৱল সূক্ষ্ম বিধানটি যদি আপোনাৰ আপণাই নিিয়ে দেখিব চমৎকাৰ ঢংগৰে কৌশি নাৰী বা পুৰুষ আপোনাৰ আখি পিছুৰাকে বস কৰি নেবেৰ সেই আপোনাৰ কথা অনুসাৰে পৰিচালিত হ'ব এপৰ কি যদি উপৰিষ্ঠ অফিচৰ যি কি চাকি কৰ্মবৃদ্ধি ক্ষেত্ৰত আপোনাৰ অগ্ৰগতি নিত্যন্ত আৱশ্যক সেই ক্ষেত্ৰত উপৰিষ্ঠ অফিচৰ আপোনৰ হাত মুঠা ৰৈকি আপোনাৰ চাকিৰ নিশ্চিত কল্যাণ কৰোঁ কৰ্মচাৰী মহলৰ কোনো নাৰীৱা পুৰুষক আপোনাৰ মানে হাত মুঠা ৰখিব তে তাহিকাৰি সম্ভৱ হৈ পাৰিব এপৰ কি যদি কোনো অজাত শত্ৰু যিয়ে কি আপোনাক বাৰম্বাৰ হৰাণ কৰ ঠিক সেই বঞ্চাই দো নাই যদি তাক এই মোহনী মন্ত্ৰ যোডিকৰি এগাৰ থাকাৰণ কৰি শৈ গলে ৰাতি পাই বেলেগ ସେ ଶତ୍ରୁତାର ସମସ୍ତ ଶତ୍ରୁତା ଭୁଲି ଯାଇକରି ଆପଣଙ୍କ ସହ ମିତ୍ରତାର ହାତ ବଢ଼ାଇବ ଏହାକୁ ଯଦି ଆପଣମାନେ ନିଜର ପରିବାର କ୍ଷେତ୍ରରେ ବ୍ୟବହାର କରିବେ ଯେଉଁଠିକି ପରିବାରରେ ଆପଣଙ୍କର ସେଭଳି ଦୃଢ଼ ସ୍ଥିତି ରହୁନାହିଁ ଆପଣ କଥାକୁ କେହି ମାନୁନାହାନ୍ତି ଆପଣ ପରିବାରରେ ସ୍ନେହପ୍ରେମ ପାଇପାରୁନାହାନ୍ତି ତେବେ ସେଭଳି କ୍ଷେତ୍ରରେ ମଧ୍ୟ ଆପଣ ପରିବାରରେ ସମସ୍ତଙ୍କର ଶ୍ରେଷ୍ଠ ପ୍ରିୟ ଭାଜନ ହୋଇପାରିବେ ଆପଣଙ୍କର ଆସନ ସୁଦୃଢ଼ ହେବ ଆପଣଙ୍କ କଥାକୁ ପରିବାରର ସମସ୍ତ ସଦସ୍ୟ ମାନିବେ ନିଶ୍ଚିତ ଭାବରେ ଏକ ସୁଖ ସଂସାର କରିପାରିବେ ଏପରିକି ଯଦି ସ୍ୱାମୀ ସ୍ତ୍ରୀମାନଙ୍କ ମଧ୍ୟରେ ଡିସପ୍ୟୁଟ୍ ଲାଗିକି ରହୁଛି ପରସ୍ପର କଲିକଜିଆରେ ମସ୍ତ ରହୁଛନ୍ତି କାହାରି ଭିତରେ ସ୍ନେହ ସଦ୍ଭାବ ନାହିଁ ଯଦି ଏଭଳି କ୍ଷେତ୍ରରେ ସ୍ୱାମୀ ସ୍ତ୍ରୀ ପାଇଁ ହେଉ କିମ୍ବା ସ୍ତ୍ରୀ ସ୍ୱାମୀ ପାଇଁ ହେଉ ମାତ୍ର ଏଗାର ଥର ଶୟନ ସମୟରେ ଉଚ୍ଚାରଣ କରିକି ଶୋଇବେ ଦେଖିବେ ସେମାନଙ୍କର ଏକ ଦାମ୍ପତ୍ୟ ଜୀବନ ମଧୁରମୟରେ ପରିଣତ ହେବ ତାଙ୍କ ଭିତରେ କେବେ ମଧ୍ୟ କଳହର ସୂତ୍ରପାତ ହେବ ନାହିଁ ଏପରିକି ଭାଇ ଭଉଣୀ ହେଉ କିମ୍ବା ଯେକୌଣସି କ୍ଷେତ୍ରରେ ମଧ୍ୟ ଯେକୌଣସି ପୁରୁଷ ବା ନାରୀଙ୍କୁ ଆପଣ ଏଇ ମୋହିନୀ ମନ୍ତ୍ର ଥରେ ଖାଲି ଯୋଡ଼ିଦେଲେ ଏବଂ ଏଗାର ଥର ଉଚ୍ଚାରଣ କରିନେଲେ ଏହାର ଚମତ୍କାର ଆପଣଙ୍କ ସାମ୍ନାରେ ହିଁ ଉଦ୍ଭାସିତ ହେବ ସେହି ସ୍ତ୍ରୀ ଅଥବା ପୁରୁଷ ଆପଣଙ୍କ ସହ ଆଜୀବନ ପ୍ରେମ ସମ୍ପର୍କରେ ସମ୍ପର୍କିତ ହେବ କୌଣସି ଦୁଇଧାବଦ ତା ମନେ ରହିବ ନାହିଁ କୌଣସି ଅବିଶ୍ୱାସ ଭାବ ତା ମନେ ରହିବ ନାହିଁ ସେ ଆପଣଙ୍କୁ ଏଭଳି ନିକଳ ଭାବରେ ଭଲ ପାଇବ ଯାହାକି ଆପଣ କେବେ କଳ୍ପନା ମଧ୍ୟ କରୁନଥିବେ ଆପଣ ତାଙ୍କଠାରୁ ସମସ୍ତ ସ୍ୱାର୍ଥକୁ ହାସଲ କରିପାରିବେ ତେବେ ଆପଣମାନେ ଏହି କ୍ରିୟାଟିକୁ ଯେକୌଣସି ଶୁକ୍ରବାର ଦିନଠାରୁ ହିଁ ଆରମ୍ଭ କରିବା ପାଇଁ ଅଛି ଯେତେବେଳେ ଶୁକ୍ରବାର ଦିନ ଆପଣ ରାତ୍ରିରେ ସ୍ମରଣ କରିବା ପାଇଁ ଯାଉଛନ୍ତି ଆପଣଙ୍କର ମୁଖଟିକୁ ଯଦି କୌଣସି ନିର୍ଦ୍ଦିଷ୍ଟ ନାରିବା ପୁରୁଷଙ୍କୁ ଏହି କ୍ରିୟାରେ ସାମିଲ କରୁଛନ୍ତି ତାଙ୍କ ଗୃହଟି ଯେଉଁ ଦିଗରେ ଅଛି ସେହି ଦିଗକୁ ମୁଖ କରିକିରି ଶୁଭ୍ର ବସ୍ତ୍ରକୁ ପରିଧାନ କରିକିରି ନିଜର ଶଯ୍ୟା ଉପରେ ବସିକିରି ତାଙ୍କର ନାମକୁ ପ୍ରାଥମିକ ଭାବରେ ଏଗାର ଥର ନେଇକରି ଏହି ମନ୍ତ୍ରଟିକୁ ଏଗାର ଥର ଉଚ୍ଚାରଣ କରିକିରି ଶୟନ କରିବା ପାଇଁ ଅଛି ନାହିଁ ତ ଯଦି ତାଙ୍କର ଗୃହଟି କେଉଁ ଦିଗରେ ଅଛି ଆପଣମାନେ ଜାଣିନାହାନ୍ତି ତେବେ ଆପଣଙ୍କ ଶଯ୍ୟା ଉପରେ ଉତ୍ତର କିମ୍ବା ପୂର୍ବ ଦିଗକୁ ମୁଖ କରିକିରି ତାଙ୍କର ନାମକୁ ଏଗାର ଥର ନେଇକରି ଏବଂ ପରବର୍ତ୍ତୀ ଏହି ମୋହିନୀ ମନ୍ତ୍ରଟିକୁ ଏଗାର ଥର ଉଚ୍ଚାରଣ କରିକିରି ଶୟନ କରିବା ପାଇଁ ଅଛି ଏବଂ ପରବର୍ତ୍ତୀ ଚମତ୍କାରକୁ ଲକ୍ଷ୍ୟ କରିବା ପାଇଁ ଅଛି ଏବଂ ଆପଣମାନେ ଏହି କ୍ରିୟାଟିକୁ ଯେକୌଣସି ଶୁକ୍ରବାର ରାତିଠାରୁ ଆରମ୍ଭ କରିକିରି ଗଣି ଗଣିକିରି ଏଗାର ଦିନ ପାଇଁ ଏହାକୁ ବଜାଇ ରଖିବେ ଏବଂ ସେ ଏଗାର ଦିନ ଭିତରେ ଆପଣ ନିଶ୍ଚିତ কিছু না কিছু নিজ জীবনর উন্নতি লক্ষ্য করবে যে স্থানের আপনার মানে অপমানিত হোলে আপনার কে পচার নথিলে সেই সেই স্থানের আপনার সমস্ত উচ্চ আসন দেওয়া লাগবে সমস্তে ভালো পাই লাগবে আপনার কথার গুরুত্ব বড় আপনাদের যে মধ্যে দেখি প্রলুব্ধ হব এইভাবে ভাবে আপনার ওজন দিন দিন বড় লাগবে আপনার সমাজের প্রত্যেক স্রোতের এইভাবে ভাবে সামিল হবেন যাদার কি এই মন্ত্র যে প্রভাব তা নিজে নিশ্চিত ভাবে জাঁপারে তেমন ଯଦି ଆପଣମାନଙ୍କ ଜୀବନରେ କୌଣସି ନିର୍ଦ୍ଦିଷ୍ଟ ନାରୀ ଅଥବା ପୁରୁଷ ନାହାନ୍ତି ଯାହାକୁ ଆପଣ ଏହି ବଶୀକରଣ କ୍ରିୟାରେ ସାମିଲ କରିବେ ଆପଣ ନିଜର ଲାଇଫରେ କେହି ଆସୁ ଆପଣଙ୍କ ପ୍ରେମମୟ ଜୀବନଟିଏ ହେଉ କିମ୍ବା ସାମାଜିକ ସାଂସ୍କୃତିକ କ୍ଷେତ୍ରରେ ଆପଣମାନେ ଚିର ଅଗ୍ରସର ହୁଅନ୍ତୁ ସମସ୍ତେ ଆପଣଙ୍କୁ ଭଲ ପାଆନ୍ତୁ ଆପଣଙ୍କର କଥାର ମହତ୍ତ୍ୱ ରହୁ କିମ୍ବା ପାରିବାରିକ ସ୍ତରରେ ଆପଣଙ୍କୁ সমস্তে ভাল পাওঁ যদি কৌশল নিৰ্দিষ্ট নাৰী পুৰুষক ননেকি কেৱল এই মোহনী মন্ত্ৰ টিউ আপ মানে ৰাত্ৰৰ শয়ন সময় এঘাৰ থকা উচ্চাৰণ কৰিব শোধা ই আপোনাৰ ছাগে প্ৰকাশ পাই আপোন ভিতৰত এক দীপ্তন্ত্ৰুপ্ত সমোহন চেহেৰা ক্ৰমশ ফুটিব লাগে আপোনৰ মুখমণ্ডল অভাৱ তাহে আপোনাৰ আচিব বস্তুৱ চাহবে পৰামৰ্শ গ্ৰহণ কৰবে তই এই মোহনী মন্ত্ৰ টু মই আপোনালোকৰ কল্যাণ এতিয়া শেয়াৰ কৰোঁ কাগজ কলমে টিপি নিাগজ কলম আৱশ্যক নাই মাত্ৰ তিনিগোটি শব্দ ওম ক্লিং নম আউথৰে কৈদে ঔম ক্লিং নম বনা দৌৰি ক অফাৰ দীৰ্ঘিকাৰ অনুসাৰ ক্লিং নম ন বিসৰ্গ এই ভাৱে মন্ত্ৰ ঔ ক্লিং নম ও ক্লিং নম এই ভাৱে মন্ত্ৰ টিউ যি ভাৱে নিৰ্দেশ কলি সেইভাবে ভাবে শুক্রবার দিন রাত্র এগারোটা সময় এর যাপন ক্রিয়াকে আরম্ভ করতো শুদ্ধপূর্থ হয়ে আপনার বিচারধারা শুদ্ধ থাক প্রতিরতি সেভাবে দুস্থিতর মনোকামনা রাখি ক্ষতি করি মনোকামনা রাখি দেখবে চমৎকার ঢঙ্গে এই মইন মন্ত্রটি আপনার অপূর্ব ভাবে কার্য করি আপনার সর্বস্থানের বিজয়ী হবে সমস্ত প্রশংসা ভাজন হবে সমস্তে আপনার ভালো পাইবে ভিডিওটি ভাল লাগুলে লাইক করা ভুল সাংসাথা মোবাইল সেয়ার জন্য ভুল না ভিডিওর ক্ষুদ্র পরিষর মধ্যে মতো এইটা যে বিদায় দিও পুঁ আপনার সব দেখা হো আইক শিক্ষণীয় ভিডিওরে সেপর্যন্ত আপনার সমস্ত মঙ্গলময় কৃপার ভালো থাকতে রাউি সর্বে ভু সুখিন সর্বে শুনুতুত নিময়া সর্বেভদ্রা আনি পশু মা কী দু ভবে ওং শান্তি ওং শান্তি ওং শান্তি নমস্কার